গাছ পাই গলোহি আমাৰ শালমৰা গাঁৱৰ মানে সৰ্ববৃহৎ গাঁৱৰ নঙলা মুখ চকে পিন্ধি এতিয়া সৌকি যোৱাহে কটাই বোৱা মানে কোৰৰ নিচিনা এপিনে আম গোটেইখিনি আছে এপিনে জলকীয়া উলিটো দিব নাজানো উলি এটা দিয়ক কোনোবাই আমত একদম পিন্ধা ঢালি দিছোঁ পিনে জেচিবি লাগি গ'ল জেচিবি অকণ ভালকে লগাই কটাইখনে কটাইখনে এনেকে নমস্কাৰ ৱেলকাম বেক টু আনাডাৰ নতুন ব্লগ ফ্ৰম ঘৰৰ পৰা গতিকে আজি মানে গা ধুওঁগৈ এবছৰ মূৰত গা ধুবলৈ যোৱা নাই সদায় গা ধুওঁ কিন্তু আজি মানে নতুন ৰূপত আজি কি হ'ল মানে ধৰি লওক আজি মানে এনেকুৱা মই এটা পাগল মানে দিছে নে কেনেকুৱা চেটআপত লৈ লৈছোঁ চেটআপ মানে খাটাৰ চেটআপ কৰি লৈছোঁ তো আগত একো নেদেখি আৰু আজি মানে অলপ আগতেই মানে আপোনাৰ ধৰি লওক ঘাটটো আছেগৈ আগতে ইয়াৰ পৰা কমচে কম 5-6 কিলোমিটাৰ খোজকাঢ়িলোঁ গা ধুবলৈ গৈছিলোঁ মানে নদীত গা ধোৱা এটা টেষ্ট বেলেগ নহয় জানো আৰু ঠিক তেনেদৰে আজি ওলালোঁ মানে সেই অকণমান ঘৰৰ পৰা অকণমান দূৰ জাষ্ট আপোনাৰ 0.5 কিলোমিটাৰো নহয় মানে এই হাফ কিলোমিটাৰ সেইকণ গৈও মানে গাটো আজি এলাহ মানে সেইকাৰণে বাইক লৈ লৈছোঁ নতুন বাইক সেইপিনে চাবি অনেই কৈ থৈছোঁ নহ'লে এডাল কিমান সেইপিনে হাত সোমোৱাই অন কৰিব সেইকাৰণে কৈছোঁ চ' গা ধোৱা জেগা লগ পাম দিয়ক ঠিক আছে গাইজ গা ধোৱা জেগা লগ পাই আছোঁ বঢ়িয়াকৈ তো চাই থাকক সবিশেষ ভিডিঅ'টো যদি তাই ৰাস্তাটোতে আহিলোঁ তো মজা ৰাস্তা বুলি ক'বি আপোনালোকৰ কাৰণে বেয়া ৰাস্তা কিন্তু মোৰ কাৰণে অফ ৰোডিঙৰ কাৰণে বঢ়িয়া আৰু বিশেষকৈ এনেকুৱা জেগাত থাকি ভাল লাগে আৰু ঠিক তেনেদৰে গাড়ী আনিলোঁ চাবিটো অফ কৰিবলৈ পাহৰিলোঁ অফ কৰি থওঁ ৰ'ব তাৰপিছত মানে কি হ'ল এইটো ঘাট দেখিছে ঘাট প্ৰায় একদম মজা আৰু কোনো নাই আপোনাৰ হ'লেও ভয় চয় লগা নাই ভয় কিয় লাগিব নিজৰ জেগা গতিকে চাবিটো ক'ত আছেনো অফ কৰি লওঁ কৰি ল'লোঁ হৈ গ'ল আৰু এতিয়া গা ধুম গা ধোৱাৰ পাছত মানে এইপিনে যাম আজি মানে ভাবিছোঁ নদী কিনাৰত যাম নহয় আজি আম খাম নহয় আজি নদী কিনাৰত যাম মানে যিকোনো এটা কৰি নদী কিনাৰতো যাব পাৰোঁ আমো খাব পাৰোঁ মানে দুইটাই হ'ব পাৰে নহ'লে এটা হ'ব মানে কিবা এটা কৰিম আৰু তো ধুই লৈ ৰেডি হৈ লওঁ গাটো মানে চেহেৰা পাতিটো দেখাই এনেই ফিগাৰটো নেদেখাওঁ শ্লিম ফিগাৰ মানে মই নেদেখাওঁ আৰু দিয়ক একেবাৰে খীণাই মিলাই শেষ গতিকে গাটো ধুই লগ পাম চ' ৱেইট তো বৰ্তমান এতিয়া গৈ আছোঁ মানে লাহেকৈ জাষ্ট মানে বাইকখন এনেকুৱা ছিষ্টেম ডাইৰেক্ট গা ধুই মানে আহি গ'লোঁ দানা নিবলৈ এতিয়া পাছত আছে দানা বেগ আৰু এতিয়া গৈ আছোঁ একদম বঢ়িয়াকৈ আৰু অলপ আগত ৰখাই লৈ পাতি আছোঁ ৰ'ব কৈছিলোঁ নহয় ডাইৰেক্ট আমাৰ বন্ধু দুজন আহি আছে আৰু লগত বিশেষভাৱে গৈ আছোঁ আমজোপালৈ দিছে আম নাই কিন্তু কটাৰী লৈ লৈছোঁ কটাৰী আজি হাবিত মানে জংঘলত মংগল গৈ সকলোৱে ভাল পোৱা বগীজামুক এই বগীজামুক নহয় জানো এজোপা একদম বঢ়িয়া এজোপা কোনে ৰুইছিলে নাজানো কিন্তু বহুত বহুত ধন্যবাদ মানে এজোপা ৰোৱাজনক মানে ধন্যবাদ আৰু কোনোবাই ৰুলেও এনেকৈ হয় ন আৰু খাবলৈও পালোঁ মানে কি আৰু বহুত বহুত ধন্যবাদ চাইছোঁ ওপৰত আছে নেকি মাল ওপৰত দেখা নাই মাল থকাতে পালোঁহেঁতেন নাই বিশেষকৈ পকা আম এটা দেখিছিলোঁ পকা আম নহয় বাৰু এইটো এনেই কিবা ক'ত গ'লি এইটো জংঘলৰ মাজত মংগল খোৱাটোৱে বিশেষ এটা আকৰ্ষণ এইপিনে দেখিছে বেতৰ কাইট কলপাত ৰেডি আৰু এইপিনে আমাৰ লগি ৰেডি ইপিনে এতিয়া আম দেখিছে আম ক'লা ক'লা দেই আমাৰ মালিক মই মোক নেদেখুৱা নেকি আমাৰ মালিক তুমি ঠিকে আছে থেংক ইউ বিশেষকৈ আমৰ মালিকৰ লগত মানে কথা বতৰা হৈ গ'ল মানে আপোনাৰ এইবিলাক কি বুলি কয় দলিন চহী দলিনত চহীদহি হৈ গ'ল আমৰ মালিকৰ লগত বিশেষকৈ এতিয়া আম আমি খাব পাওঁ খাম মানে বিশেষকৈ আমি নদী পাৰত যাম নেকি বুলি ভাবিছোঁ মানে নদী পাৰত একপাক টহলি আহিমগৈ নদীখনো চাই আহিমগৈ নদীখনত মাছ চাছ আছেনে নাই কিবা আছেনে নাই সেইখিনি চাই আহোঁগৈ অঁ মজা ফুলৰ বাগিচাত আছোঁ মানে ফুলনি মানে বাগিচা মানে ফুলনি চা প্ৰায় একদম মজা বাগিচা আৰু এইপিনে আম দুটা আহিছে আমাৰ মানে আমাৰ মঞ্চলৈ দুজন মানে অনুৰাগী আহি গৈছে বৰ্তমান পেটত মানে কিকেইটা আম পাৰি আছে দেখিছে প্ৰায় নাম কিন্তু লক্ষ্য কামত কিন্তু একোটো নাই এইপিনে নাম হ'ল প্ৰশান্ত কামত কিন্তু 100-80 নহয় 20 80 নম্বৰ মাইনাছ কৰি দিছোঁ মানে সেইটো এনেই মানে সেইটো কি কি কৰি পেলাই জন্ম লৈছিলে আৰু শুন মই নোযোৱা গেলে হা কেলৈ কেলৈ লাজ ছোৱালীয়ে লাভ কৰা ঠিক আছে মানি লৈছোঁ ছোৱালীয়ে হাতটো মুখলৈ দি দিয়ে লাজতে তুমি গছৰ ডালে চালে দিছা তুমি কিন্তু বেলেগ প্ৰাণী দেই তোমাক যদি জাপানৰ মানুহে পাই লৈ যাব দাঙি মেলি অঁ যাবা চাবা অঁ প্ৰায় আমাৰ এতিয়ালৈকে বৰ্তমান এটা দুটা পাঁচটা আম ৰেডি পাঁচটা আম আৰু কেইটামান হৈ লওক তাৰপিছত পথাৰত মানে যাম আমি এতিয়া জংঘলত আছোঁ জংঘলৰ পৰা নদী কিনাৰত যাম মোৰ আকৌ আমাৰ মইনাকলি যাম মানে বাইকখন তাত আছে তো শ্বিলংঘৰত সেইখনো লৈ আহিম বুলি ভাবিছিলোঁ কিন্তু তেলৰ মানে তেল চেল নাই মানে যেনেধৰণে আহিছোঁ মানে আৰু কি ক'ম আৰু বহুত প্ৰব্লেম হৈ আছে আৰু সেয়েহে এই চাওক আৰু দিয়ক গম পাওঁ অ'কে মই কলপাতখনকে লওঁ এইপিনে কলপাত ৰেডি কলপাত লৈ লওঁ আগে আগে চলতেহে হামলোক ইহাঁচে এওঁলোক ভাগতেহে হা যে 100 টকীয়া নে 150 টকীয়া চেণ্ডেল পিন্ধি কিন্তু 100 টকীয়া 150 টকীয়া হ'লেও চেণ্ডেল ন দামী চেণ্ডেল বহুত দামী
আমার গোবর দেই কাবা খারা লাগে যদি লৈ যাব কন্টেক্ট করব মুক কন্টেক্ট করব সরু সুতা চেলেংখনি বই দিয়া সরু বিনি এপিনে অগরা মাজত তুমি ভনী পিক করিছা মুরে ভনী গানটাকে লিখি দিছ দিয়ক জয় অসম গাছ পাই গেলহি আমার শালমৰা গাঁও মানে সর্ববৃহৎ গাঁৱৰ নঙলামুখক এখন মানে কেনেকুৱা নঙলামুখে খাতারা বনাই থৈছে কোনে বনাইছে এখন মানিব লাগিব কিন্তু দেই এইপিনে নঙলামুখ এতিয়া যাবলৈও মানে নোৱাৰে মানে একোৱে কৰিব নোৱাৰে বৰ বেলেগ পাৰ্টি বনাই দিলে খোলাই তাইলে বেলেগ এইপিনে এটা সৌকি যোৱা এইপিনে এতিয়া সৌকি যোৱাহে কটাইব আৰু অ' মাই গড এইপিনে বেলেগ নঙলামুখ দেখিছেনে প্ৰায় মজা একদম শীত আহি গৈছোঁ মজা নদীৰ মাজত ব্ৰহ্মপুত্ৰ বুকু মাজত মই প্ৰায় মাৰিছে আম ধুবলৈ গৈ আছে আম চাম নাই দেখিছে নাই দেখিছে নাই আম ধুবলৈ গৈ আছে পাৰ্টি এতিয়ালৈকে ইন্ট্ৰটো লগোৱা নাই লগাই লওঁ বুলি ভাবিছোঁ হেই লাভলি ফেমিলি ৱেলকাম বেক টু আন আদাৰ নতুন ব্লগ ইয়েছ ফ্ৰম ব্ৰহ্মপুত্ৰ বুকুত আৰু ব্ৰহ্মপুত্ৰ বুকুত আছোঁ আৰু চাই প্ৰায় দেখিছে এখন ব্ৰহ্মপুত্ৰ নদী আৰু সৌ তাৰপৰা মানে যোৰহাটলৈ যায় কিবা যায় মানে এভৰিথিং হয় বাকী আমি ইমান মজা জেগাত আছোঁ মজা ফিল্ডত আছোঁ এইপিনে কলপাত ৰেডি কৰি থৈছোঁ আম খাম বুলি আহিছোঁ আম খাম বুলি নহয় মানে ভাল কিয় ফল মূলৰ গছ আছে মোৰ বন্ধুজনৰ ঘৰত তাতে খাম বুলি ভাবিছিলোঁ আহি পেলাই পালোঁ খালোঁ বঢ়িয়া গাইজ মানে দেখিছে বিনয় গুটি মানে বিনয় কি বিনয় কিবা গান এটা আছিলে কি গান মনত আছে নি কাবা অঁ নৈ কাৰণে নৈ কাৰণে বিনয় গুটি সিঁচিলোঁ এতিয়া সিঁচিবলৈ একো নাই মোৰ বোলে বহুত কাহিনী এইবিলাক এইবিলাক খেতি নকৰোঁ গোটেই বিনয় গুটি লাগি সেই কোন এইবিলাক আঁতৰাই দিয়েহে হা এইবিলাক গুটি গুটি লাগি সেই গোটেই ডিঙি চিঙিবিলাক পাক খাই গৈছে এইবিলাক কটাই মানে কোৰৰ নিচিনা এইপিনে আম গোটেইখিনি আছে এইপিনে জলকীয়া আছে কেলৈ খালা ইমান সোনকালে খাওঁ খাওঁ মূৰ্তি খাওঁ খাওঁ মূৰ্তি হা খাওঁ খাওঁ মূৰ্তি শেষত আছে এইটো আম সুৰটো দেখিছেনে সি কৈছে এইটো আম বোলে পেলাই দে আম বোলে বহুত হৈ গ'ল ক'ত পেলাইছে ঐ ঐ ঐ ল'ৰা এইবিলাক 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 ফটোৱা কাম কৰি নাথাকিবি কৌপিতন দিম হা আমৰ লগত ঐ থাকিলে নাই এইবিলাক বন্ধুবৰ্গ এৰি দিম মই আম মেইন হয়নে নহয় অঁ মোক অকণমান বেছিকৈ দিবা দেই দিবা এতিয়া আম কাটি এইখিনি আছে গোটেইখিনি অলপ অলপ মানে সৰু টুকা টুকি কৰি দিবলৈ কিন্তু জ্বলা হ'লেও টেনশ্যন নল'ব পানী আছে পানীত জাম মাৰি দিবগৈ সুন্দৰ উলিটো দিব নাজানো উলি এটা দিয়ক কোনোবাই আমত একদম বিন্দা ঢালি দিছোঁ বঢ়িয়াকৈ আজি মানে কমেডি টাইপৰ এটা সৰু ভিডিঅ' দিছোঁ আপোনালোকৰ বাবে আমৰ জুতি কাৰণ বতৰৰ বস্তু বতৰত খাব লাগে যিহেতু আমি আগতীয়াকৈ খাইছোঁ আমি গৰহ সন্তান এইপিনে জে চি বি লাগি গ'ল জে চি বি অকণ ভালকৈ লগাই কটাইখনে কটাইখনে অঁ এনেকৈ বঢ়িয়াকৈ জে চি বি লাগি গ'ল আমাৰ আমো খালোঁ জামো খালোঁ এতিয়া ঘৰলৈ যাওঁ এতিয়া নঙলামুখেদি ঘৰলৈ যাব লাগিব বিশেষকৈ আৰু মানে কি হ'ল আৰু ভিডিঅ'টো দীঘল হয়নে নহয় নাজানো শ্বৰ্ট হ'লেও কি হয় নাজানো চাব চাই না কি ভিউ অ' মাই গড অ' ভাই ছাৰ